Hey guys, কি খবর? সকলে ভালে চাগে? আজি আমি বহুত নম্বর এটা ভিডিও নোট আকৌ এবার এটা ভিডিও বনাবে লৈছো। তো ভিডিওটো শেষলৈকে চাব, আৰু ভিডিওটো বহুত কমেডি হবলৈ গৈছে, কাৰণ আপোনালোকে দেখিছে আমাৰ কমেডি মাষ্টাৰ পৰীক্ষিত হাজৰিকা আমাৰ লগতেই আছে। কইলি নেকি হগা? এই ইয়া নকবি, খা জলপান খা। বেলেগ বেলেগ স্কুললৈ যাম নহয় কালে। এজনী উপনি এই মূৰত কেইখনমান ফটো মাৰিব লাগিব তোমালৈ। ৰাস্তাই মানুহ গৈছে, মই পাই আহিছে মোৰ মানুহ বেগ লৈ লৈ এইফালেদি যাব, এতিয়া এইফালেদি যাব, এইটো বাটেই যাব, এইটোহে বাট আৰু আমাৰ। এইজনী মানুহ চাই চাই গৈছে পুৰা ভিডিঅ' কৰি আছে। আহোঁতে অলপমান এই নচাব নচাব দেৰিকৈ যাওঁ, নচাব নচাব। তই থাকিব পাৰিবি জানো মিনা মোবাইলৰ দিনটো? নোৱাৰিম। ইয়াৰ আমাৰ ফুল কুকুৰা যা ফুল এইবোৰ দেখিছে? এয়া কুকুৰা যা মই ৰুইছিলোঁ দেই, এজোপা মই ৰোৱা নাছিলোঁ, নিজে হৈছিলে এজোপা, মই পিছফালে ৰুইছিলোঁ। কিন্তু মধুৰি গছ হয় দেই এইজোপা, একদম ধুনীয়া ষ্টাইলত কাটি দিছে দেউতাই। এইজোপা আকৌ নাৰিকল গছ ওপৰত, এজোপা নাৰিকল দুটাই পাৰিলে, বিহু দুটামান আছে এতিয়া দেই। ই মানে বোলে পানী আনিবলৈ কথনি আনিবলৈ গৈছিলোঁ, পানী চানি একো নানিলে, এতিয়া ই পানী আনিছে এয়া এইটো। মুখখন কেলে মেলি আছে তই? এইটো টাইপৰ মানুহ চিষ্টিটো আনিবলৈ, এইটো আমাৰ গৰম পানী লাগিছে। আমাৰ ঘৰত কল লাগিছে, দেউতাৰ ঘৰত ৰোৱা কল, এঠোক কল, এঠোক কল। আমাৰ এইফালে যেনিবা বান্দৰ নাই কাৰণে আমি কলবোৰ ধুনীয়াকৈ থাকে, চৰাই পকা সময়ত খায় আৰু দুটা এটা, কিন্তু তথাপিতো কলবোৰ থাকি যায় ধুনীয়াকৈ। এইজনী ভেকেলি কিমান মিনিটৰ, 20 মিনিটৰ বনাওঁ দুমালতে। এয়া চক বাটি বাটি চেলেকি চেলেকি খাইছে দেখিছে, বাটি চেলেকি চেলেকি খাইছে এইবোৰ। চাই আছো না, ভুলকে ভুলকে গাইছো। ইয়াত ইয়াৰ পাছফালে পইচা প্ৰমাণ লৈ যাব লাগিব, মানে ই আমাৰ ঘৰ কেয়াৰটেকাৰ, ই মানে আমাৰ গৰুটোক চবকে পানী যোগান ধৰে, ই মানে আমাক পানী যোগান ধৰে। নাখাও লেতেৰা তোৰ নাকত, বাই দেচোন ভিডিঅ'টো এনেকে কেনেকে বনাই চাওঁচোন বেক কৰিছা। ভাবি আজি কাম কৰ, এটা কাম কৰিম। কি কাম কৰিবি? তই কিবা কৰ তাৰপিছত কিমান ভিডিঅ' বনাই থোৱা আছে। আমি এতিয়া গৰু আনিব গৈ আছোঁ, লৈ অনা চাগে এডাল। দুডাল আচাৰি লৈ আহিব নোৱাৰিলি? দৌৰি দৌৰি নাযাবি, হা? অঁ আমাৰ চুটকি হয়, ৰহ মই লৈ যাব লাগিব তাইক, তই খোজকেইটাক লৈ একে যা।
চুটকি ভাল হোৱা না বাকী